কাষৰ পালে যি কিডাল সুতা বাকি ৰৈ থাকে সেই কিডাল মই ধুনিয়া কৈ এৰুৱাই ললো বৰখিনি পৰা আৰু সেইবোৰ সুতা মই পিছত যদি মই লগা নহয় কাপোৰ চাদৰ মেখেলাই হওক বা যিকোনো কাপোৰে হওক তেতিয়া হীৰকৰ মানে বৰ বান্ধিবৰ কাৰণে থৈ দিম সেইকেইটা সূতা সেইকেইটা সূতা কেতিয়াও নষ্ট কৰিব নালাগে বা পেলাই দিব নালাগে সেইখিনি আমাৰ লাগতিয়ালেই হয় আপোনালোকেও তেনেকৈ থৈ দিব তেতিয়া আৰু দৰকাৰ নাই সূতা বিচাৰি ফুৰা আৰু হীৰকত বন্ধা ব সূতাখিনি এনেদৰে মই উলিয়াই লৈছোঁগৈ নহ'লে যানজঁট হৈ থাকে আকৌ নেক্সট লগালে মানে আকৌ লগাবই লাগে আকৌ লাগিবই নহয় সেয়া সেইকাৰণে এনেকৈ চাফা কৰি লৈছোঁ এতিয়া মানে এখন এখনকৈ মই কাটি লওঁ তাৰপিছত আপোনালোকক দেখাম দুইখন মেখেলা কাটি এতিয়া সমান কৰি ল'লোঁ আৰু দুইখন মেখেলা একেই দেখিবলৈ কাপোৰ ফুলৰ কম্বিনেশ্যন একেই ফুল একেই মুঠতে এই ঘাইটোত এই লতাটোল দিয়া আছে সিখন মেখেলা যেনিবা দিয়া নাই এতিয়া যেতিয়া জোৰ কৰি পিন্ধিম তেতিয়াই গম পাম দেখিবলৈ কেনেকুৱা লাগিব কিন্তু এতিয়া যে বিৰাট ভাল লাগিছে সূতা মিহি আছিলে আৰু কাপোৰ ৰঙৰ সৈতে ফুলৰ ৰং মিলি গৈছে মই ভাবিছোঁ ভালেই লাগিব চাগে আপোনালোকক এদিন নিশ্চয় পিন্ধি পেলাই দেখাম দেই এতিয়া চাদৰখন দেখাই দিছোঁ আপোনালোকক চাদৰখন দেখাই দিম চাবচোন এইখন চাদৰ পূৰা ৰেডি কৰি থৈছোঁ পিন্ধিবলৈ দহি বাতি কাপোৰবোৰ দেখি কেনেকুৱা লাগিলে আপোনালোকে প্লিজ কমেণ্ট বক্সত জনাব আৰু অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি দিব দেই ধন্যবাদ।